इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। অৱসৰ উঠা যুৱতীৰ মৃতদেহ হেঙৰাবাৰী অমৃত উদ্যানৰ সন্মুখৰ হাউচিং নম্বৰ 33ত উদ্ধাৰ। অনুষ্কা শইকীয়া নামৰ যুৱতীৰ মৃতদেহ, হত্যা নে আত্মহত্যা, ৰহস্যৰ আৱৰ্তন সমগ্ৰ ঘটনা। নৱগঠিত কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰাৰ্থী হ'ব খুজীয়া ভূপেন বৰা, নিজেই বিচৰা সমষ্টি পাব গৌৰৱ গগৈয়ে, কংগ্ৰেছত অন্তৰ্কণ্ডলৰ বাতৰি নচ্ছাত প্ৰদীপ বৰদলৈ। উত্তৰকাশী সুৰংগত আবদ্ধ 41 শ্ৰমিকৰ উদ্ধাৰ অভিযান পুনৰ আৰম্ভ, ভাৰ্টিকেল ড্ৰিলিঙৰ কাম আৰম্ভ হৈছে টানেলৰ ওপৰৰ পাহাৰত, নষ্ট হোৱা অগাৰ মেচিন কাটি উলিওৱা হলেই আৰম্ভ হ'ব মেনুৱেল ড্ৰিলিঙৰ কাম। গৃহভূমিৰ বিধ্বস্ত ম্যানমাৰক লৈ তৎপৰ ভাৰত চৰকাৰ, ভাৰত ম্যানমাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত নিয়োগ কৰিছে অতিৰিক্ত সেনা, ষষ্ঠম চুবুৰীয়া দেশ চীনো বিপদত, ভাৰতীয় মূল আৰু উগ্ৰবাদী সংগঠন। যোৰহাটত ব্যৱসায়ী আক্ৰমণ কৰি 16 লাখ টকা লুট ডকাইতৰ, ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথতে মাৰোৱাৰী পত্নীত, ব্যৱসায়ীৰ ওপৰত জঁপিয়াই পৰিল ডকাইতৰ দল, যোৰহাট মেডিকেল কলেজত চিকিৎসাধীন গুৰুতৰভাৱে আহত ব্যৱসায়ীজন। নমস্কাৰ, বিয়লি খবৰ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। শিৱসাগৰ নপাম গাঁৱত তয়া ময়া ৰণ, ডাম্পাৰ চালকে প্ৰহাৰ কৰিলে মহিলা আৰু কিশোৰীক, ডাম্পাৰ চালক ৰমজান মাঝিয়ে প্ৰহাৰ কৰিলে মহিলা আৰু এগৰাকী কিশোৰীক, ডাম্পাৰে মাটি কঢ়িয়াই পথ ভঙাৰ কৰিছিল বিৰোধিতা মহিলা আৰু কিশোৰীগৰাকীয়ে, মাঝিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে এতিয়া ভুক্তভোগী যুৱতীদ্বয়ে, মহিলা কিশোৰীক প্ৰহাৰ পিছতে ডাম্পাৰ চালককো প্ৰহাৰ কৰিলে স্থানীয় লোকে, ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। দৃশ্য আমি দেখুৱাইছোঁ কেনেদৰে এগৰাকী ডাম্পাৰ চালকে আক্ৰমণ কৰিছে মহিলা আৰু কিশোৰী। শিৱসাগৰৰ নপাম গাঁৱত এয়া তয়া ময়া ৰণ, ডাম্পাৰ চালকে মহিলা আৰু কিশোৰীক এনেদৰে প্ৰহাৰ কৰা ঘটনা সংঘটিত হৈছে। হাতত এনেদৰে এটা লাঠি লৈ উপৰজুপি প্ৰহাৰ কৰে এগৰাকী কিশোৰীক আৰু মহিলাক, ডাম্পাৰ চালক ৰমজান মাঝিয়ে এনেদৰে মহিলা আৰু কিশোৰীক প্ৰহাৰ কৰা ঘটনা সংঘটিত হৈছে। ডাম্পাৰে মাটি কঢ়িয়াই পথ ভঙাৰ কৰিছিল বিৰোধিতা মহিলাগৰাকী আৰু কিশোৰীয়ে, আৰু তাৰ পিছতে এনেদৰে হাতত লাঠি লৈ মাৰধৰত লিপ্ত হয় এইগৰাকী ডাম্পাৰ চালক। পৰৱৰ্তী সময়ত ভুক্তভোগী যুৱতীটোৱে এজাহাৰ দাখিল কৰিছে এইগৰাকী মাঝিৰ বিৰুদ্ধে। মহানগৰীৰ ভাড়াঘৰত উদ্ধাৰ কৰা হৈছে যুৱতীৰ মৃতদেহ, ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱতীগৰাকীৰ মৃতদেহ, অনুষ্কা শইকীয়া নামৰ যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। হেঙৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে। মৃত যুৱতীগৰাকীৰ ঘৰ হ'ল ধেমাজিত, ঘটনাত আটক কৰা হ'ল এগৰাকী মহিলা, ঘটনাস্থলীত উপস্থিত হৈছে ফৰেনচিক আৰু আৰক্ষী দল। মহানগৰীৰ ভাড়াঘৰত উদ্ধাৰ কৰা হৈছে যুৱতীৰ মৃতদেহ, ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে এইগৰাকী যুৱতীৰ মৃতদেহ, অনুষ্কা শইকীয়া নামৰ যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। হেঙৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত এই ঘটনা, মৃত যুৱতীগৰাকীৰ ঘৰ আছিল ধেমাজিত, ঘটনাত আহত এগৰাকী মহিলা, ঘটনাস্থলীত উপস্থিত হৈছে ফৰেনচিক আৰু আৰক্ষীৰ দল। আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক বীৰিঞ্চি ডেকা। বীৰিঞ্চিয়ে জনাব সমগ্ৰ ঘটনা কেনেদৰে আৰু কেতিয়া সংঘটিত হৈছে। বীৰিঞ্চি, ৰহস্যজনক অৱস্থাত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, কিমান সময়ৰ ঘটনা আৰু সবিশেষ খবৰ কি কি লাভ কৰিছে আপুনি?
নিশ্চয় রশ্মিতা, যে অতি আচলতে চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে হেঙেরাবাড়ী, আসলে এই যে হাউস নম্বর থ্রি আছে ইয়াত এই মুহূর্তত এটা কিন্তু যথেষ্ট গুরুত্বপূর্ণ কথা পোহর লো আছে যে সমগ্র ঘটনা যেহেতু আমি যি ধরনের আসলে সন্দেহ প্রকাশ করেছো, আরক্ষীয় বিভিন্ন ধরনের ইয়াত আসলে এঙ্গুল দেখা পাইছিল যে আসলে সেয়া এক আত্মহত্যার ঘটনা আসলে নহয়, সেয়া এক পরিকল্পিত হত্যাকাণ্ড হব হয় বলে আসলে একাংশ লোকে যথেষ্ট সন্দেহ প্রকাশ করেছিল, আর সেই আসলে যে সন্দেহ করেছিল সেই সন্দেহটুক অন্য এক মূর দিছে ইয়াত মূর লগত আছে এজন যুবক, যিজন যুবকে সেই সমগ্র ঘটনাটুক লো আসলে যাকালিলেকে সেই গৰাকী যুবতীর লগত যোগাযোগত আছিল আর তেখেত সকলে সেই সমগ্র বিষয়টুক লৈ যথেষ্ট বিস্ফোরক মন্তব্য কৰিছে, মই তেওঁৰ পৰা জানিম সমগ্র বিষয়টুক লৈ কি কব। হয়, বিষয়টো হৈছে বৰ দুর্ভাগ্যজনক বিষয় আৰু আমাৰ মাজৰ পৰা আমাৰ ভণ্টি আমাৰ সমাজৰ পৰা এতিয়া তেওঁ মানে তেওঁ ঢুকাল আজি আৰু তেওঁৰ সেই ঢুকাল লৈ আমি একদম দুখতে আছোঁ, আমি বেয়াও লাগিছে। আমাৰ সন্দেহ কৰে মানে আমি ৰাতিপুৱা আহি পালোঁ, ৰাতিপুৱাতে আহি পাই আমি তেওঁৰ যিটো অৱস্থা দেখিলোঁ অৱস্থাটো একদম মানে দেখা মানে চোৱাৰ লাইক নাছিলে। তাৰপিছত আমি সোজফোজ করলো, কাম করা ছোৱালীজনী যিজনী লগত আছিলে বুলি কলে তেওঁ সোজফোজ করলো, সোধা পোছা কৰোঁতে তেওঁৰ কোনো সঠিক উত্তৰ নাই, তেওঁ উত্তৰ সদায় মানে এফালে এবাৰ এফালে এবাৰ, উত্তৰ মানে কোনো সঠিক নাই, সিধা উত্তৰ কোনো নাই। তেওঁ কৈছে কালি ৰাতি 3টালৈকে মোৰ লগত আছিলে, 3টালৈকে জাগি আছিলে, ময়ো জাগি আছিলোঁ, 7টা বজাত মই দেখিলোঁ এনেকুৱা। আকৌ মালিকক যেতিয়া আমি সোঁচা পোচা কৰিলোঁ, মালিকে ক'লে মোকতো 9:30 বজাত জনাইছে কথাটো, 9:30-10টামান বজাত জনাইছে। তেতিয়া আকৌ পিছত সোধা পোচা কৰোঁতে ছোৱালীজনী ক'লে, কাম কৰা ছোৱালীজনী ক'লে যে তাইক যেতিয়া ৰছীৰ পৰা মই নমাইছিলোঁ তেওঁৰ বোলে অলপমান লাইফটো বাচি আছিল নেকি, সেইকাৰণে মই বোলে মালিকক গৈ জনালোঁ। সময়টো একেবাৰে মিলা নাই তেওঁলোকৰ, আৰু পিছত লাহে লাহে যেতিয়া সোঁচা পোচা কৰিলোঁ সোধা পোচা কৰিলোঁ তেওঁ ছোৱালীজনীৰ অলপমান নিজে নিজে কথাবোৰ মানে স্পষ্টকৈ ক'বলৈ ধৰিছে যে কি মালিকৰ লগত তেওঁৰ কিবা এটা সম্পৰ্ক আছে নেকি নাজানো, মই ইমান স্পষ্টভাৱে নাজানো। কিমান দিনৰ পৰা আছিল এইটো ঘৰত, তেওঁলোকৰ মাজত কিবা এটা অবৈধ কিবা এটা সম্পৰ্ক চলি আছিল, যিগৰাকী মহিলা জুনু বৰা মানে কাম কৰা তেওঁৰ লগত মানে ঘৰৰ গৰাকীৰ কিবা এটা সম্পৰ্ক, কিবা এটা সম্পৰ্ক আছে, হয় মালিকৰ কিবা এটা সম্পৰ্ক আছে। তো গতিকেলৈ সেই কথাটোক লৈ ছোৱালীজনী আমাৰ ভণ্টিয়ে কিবা আপত্তি কৰিছিলে, আপত্তি কৰি তেওঁক মানে সেইবোৰ নকৰিবলৈ কিবা এটা কথা দিছিল চাগে, তাৰে মাজত কিবা এটা সংঘাত আৰম্ভ হৈছে বুলি আমি কিবা এটা সন্দেহ কৰিছোঁ। কিন্তু কথা আসল কথাটো হৈছে যিয়ে নহওক লাগে সেইবোৰ আমাৰ বিষয় নহয়, বিষয়টো হৈছে এজনী গাভৰু ছোৱালী, এজনী উঠি অহা ছোৱালী, মানৱ সম্পদ, আমাৰ সমাজৰ এজনী সম্পদ, তেওঁক যে হত্যা দিন ধাৰা হত্যা কৰিবলৈ, তেওঁক যে মানে জিন্দা জিন্দা হত্যা কৰিবলৈ তেওঁলোকৰ মানে অধিকাৰ ক'ৰ পৰা পালে, সেইটো প্ৰথম প্ৰশ্ন, যদিহে কৰিছে। 2 নম্বৰ কথা হৈছে যদিহে কৰিছে তেওঁলোকে মানৱ নহয়, তেওঁলোকে মানৱ লিষ্টত নাহে। আৰু কেনেদৰে সন্দেহ উপস্থিত হৈছে যে যুৱতীগৰাকীক হত্যা কৰা হৈছে, তেওঁৰ কিবা আঘাত পোৱা গৈছিল বা কেনেধৰণে পোৱা গৈছিল সেই মৃতদেহ, নিশ্চয় যিহেতু জীৱত জীৱিত অৱস্থাটো তেওঁক পাইছে, নিশ্চয়কৈ ৰশ্মিতা, যে সেই সমগ্ৰ বিষয়টোক লৈ যিহেতু এই সকল লোক ধেমাজিৰ যিহেতু তেখেতসকল বাসিন্দা, তেখেতৰ সম্বন্ধীয় আচলতে ভণ্টি হয়, তেখেতসকলে এই মুহূৰ্তত এটা কথা কৈছে যে যিটো ঘৰৰ আচলতে গৰাকী এই মুহূৰ্তত সন্দেহৰ আৱৰ্তত আহিছে যে সেই গৰাকীৰ লগত সেই যুৱতীগৰাকীৰ আচলতে কিছু কাজিয়াৰ আচলতে সূত্ৰপাত হৈছিল, এক এটা সম্পৰ্কৰ কথা যিহেতু পোহৰ লৈ আছে এই মুহূৰ্তত, আচলতে এই কথাটো যিহেতু আমি এই মুহূৰ্তত কোৱা নাই, যিসকলে অভিযোগ উঠিছে যে যিগৰাকী কাম কৰা মানুহ আছিল জুনু বৰা তেওঁৰ লগত এই ঘৰত যি তেখেত যিহেতু সেই যুৱতীগৰাকীৰ লগত অহৰ্নিশে আছিল, তেওঁৰ লগতে যিহেতু আছিল আৰু সেই মহিলাগৰাকীৰ লগত ঘৰৰ গৰাকীৰ এটা সম্পৰ্কৰ কথা যিহেতু আহিছে, তাত আৰক্ষীৰ আচলতে যি প্ৰাথমিক অনুসন্ধান সেই প্ৰাথমিক অনুসন্ধানতো আচলতে সেই কথা কিছু পৰিমাণে পোহৰ লৈ আহিছে। গতিকে কিছু সময়ৰ পাছত আচলতে আৰক্ষীৰ যিসকল উচ্চপদস্থ বিষয়া আছে তেখেতসকলে মন্তব্য কৰিব, তেতিয়া সেই সমগ্ৰ বিষয়টো পোহৰ লৈ আহিব যে সেই জুনু বৰা আৰু ঘৰৰ গৰাকীৰ লগত কি ধৰণৰ সম্পৰ্ক আছিল বা তেখেতসকলে সেই সম্পৰ্কক লৈ সেই যুৱতীগৰাকী অসন্তুষ্ট আছিল নেকি, আৰু যদিহে অসন্তুষ্ট আছিল তাৰ কাৰণে আচলতে এই ঘটনা সংঘটিত হ'ল নেকি, সেই সমগ্র বিষয়টো এতিয়া আরক্ষীয়ে যেহেতু তদন্ত কৰি আছে, গতিকে কিছু সময়ৰ পাছত পোহৰলৈ আহিব যে এই যুৱতীগৰাকীৰ আচলতে আত্মহত্যা কৰিছিল নে এয়া পৰিকল্পিত হত্যা, আৰু যিহেতু দেখা গৈছে কিছু সময়ৰ পাছত ধেমাজিৰ পৰা তেখেতসকলৰ পিতৃ মাতৃ আহি ইয়াত উপস্থিত হ'বহি, তেতিয়া সেই সমগ্র ঘটনা যে যোৱাকালিলৈকে বা পৰহিলৈকে অনুষ্কা শইকীয়াৰ যিহেতু ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে, গতিকে এতিয়ালৈকে তাত আৰক্ষী যিহেতু উপস্থিত হৈছে, মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে এতিয়ালৈকে নে তাতেই আছে?
নিশ্চয় ৰশ্মিতা, যে কিছু সময়ৰ পূৰ্বে আচলতে ইয়াত পূব আৰক্ষী জিলাৰ যিগৰাকী ডি চি বি তেখেত উপস্থিত হৈ তেওঁ তদন্ত কৰি আছে। কিছু সময় পূৰ্বে ফৰেনচিকৰ যিটো দল আহিছিল সেই দল ইতিমধ্যে ওলাই গৈছে, কিন্তু যুৱতীগৰাকীৰ মৃতদেহ বৰ্তমানলৈকে ইয়াতে আছে আৰু বহু কিছু পৰীক্ষা নিৰীক্ষা আছে বুলি আৰক্ষী সূত্ৰে যিহেতু জনাইছে। গতিকে সকলোখিনি পৰীক্ষা নিৰীক্ষা কৰি হোৱাৰ পাছত তেওঁৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব। আৰু যিহেতু তেখেতসকলৰ পৰিয়ালৰ তেখেতৰ নিকটাত্মীয় একাংশ লোক আছে যদি তেখেতসকলৰ পিতৃ মাতৃৰ এই মুহূৰ্তলৈকে আহি উপস্থিত হোৱা নাই, গতিকে তেখেতসকললৈ হয়তো অপেক্ষা কৰিব পাৰে, কিয়নো তেখেতসকলে বহুকেইটা অভিযোগ এই মুহূৰ্তত উত্থাপন কৰিছে ঘৰৰ গৰাকীৰ প্ৰতি সন্দেহৰ। কিমান দিন ধৰি এই ঘৰটোত আছিল অনুষ্কা শইকীয়া আৰু তেওঁৰ সেই মহিলাগৰাকীৰ কথা উল্লেখ কৰা আছে, সহায়িকাগৰাকী, কিমান দিন ধৰি আছিল ভাড়া কৰি বা কেনেধৰণে আছিল আৰু কি বৃত্তিত জড়িত হৈ আছিল বা পঢ়ি আছিল নে আন কিবা ব্যৱসায়ৰ লগত জড়িত আছিল, সেই সন্দৰ্ভত কি তথ্য লাভ কৰা গৈছে? নিশ্চয় অস্মিতা, যে যিগৰাকী আচলতে শইকীয়া অপৰাধীৰ যুৱতী, সেই যুৱতীগৰাকীয়ে এখন এ বি চি জি এছ ৰোডৰ এ বি চিত তেওঁ এখন বিউটি পাৰ্লাৰত আচলতে কৰ্মৰত হৈ আছিল বিগত প্ৰায় 2-2.5 বছৰ ধৰি, আৰু ইয়াতে তেওঁ প্ৰথমৰ পৰা এইটো ঘৰত আচলতে ভাড়া আছিল। অকল যে সেই যুৱতীগৰাকীয়ে থাকে এতে নহয়, সেয়াত বহুকেইটা ভাড়াতীয়া ঘৰ আছে, তাত তেখেতসকল আৰু বহুকেইগৰাকী যুৱতী থাকে। আৰু সেই যুৱতীগৰাকীয়ে জুনু বৰা নামৰ এগৰাকী মহিলাক, তেওঁ যিহেতু পুৱাৰ ভাগত যিহেতু কৰ্মস্থলীলৈ যায় নিশাৰ ভাগত ঘৰলৈ উভতি আহে, গতিকে তেখেতক সহায় কৰিবৰ বাবে সেইগৰাকী মহিলাক আচলতে তেওঁ ইয়াত ৰাখিছিল। আৰু একাংশ লোকে এই মুহূৰ্তত এটা কথা কৈছে, যিগৰাকী জুনু বৰা নামৰ মহিলা, সেই মহিলাগৰাকী মানসিকভাৱে কিছু অস্থিৰ বুলি এই মুহূৰ্তত আমাৰ হাতত কিছু তথ্য আহি পৰিছে, তেওঁ মানসিক কিছু ভাৰসাম্যহীন বুলি আমাৰ হাতত তথ্য আহি পৰিছে। গতিকে সেয়া কিমান দূৰ সেই আৰক্ষীৰ অনুসন্ধানৰ পোহৰলৈ আহিব, গতিকে যদি তেনে হয় আৰু যিহেতু ঘৰৰ গৰাকীৰ প্ৰতি এটা সন্দেহৰ যিহেতু আঙুলি উঠাইছে একাংশ লোকে, ঘৰৰ গৰাকীক এতিয়া পোৱা গৈছে তাত নে তেওঁ পলায়ন কৰিছে? নিশ্চয় অস্মিতা, তেখেতক এই মুহূৰ্তত আচলতে তেওঁ পলায়ন কৰা নাই, তেখেতক এই মুহূৰ্তত আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে তেখেতক সোধপোছ কৰি আছে, ভিতৰত তেখেতক বহুৱাই সমগ্ৰ বিষয়টোক লৈ যে এই বিগত এই 3-4 দিনত আচলতে যুৱতীগৰাকীৰ লগত কি হৈছিল, কেনেধৰণে কি হৈছিল, তেখেতে কি জ্ঞাত এই বিষয়ে, যিহেতু চি চি টিভি ইয়াত আছে সংলগ্ন হৈ, চি চি টিভিত কি ভিজুৱেল আচলতে দেখিছে, কোনোবা সোমাই আহিছিল নেকি, কোনোবা ওলাই গৈছিল নেকি, বা কোন আহিছিল, সেয়া যুৱতীগৰাকীৰ কোনোবা প্ৰেমিক আহিছিল নেকি, এই সকলোখিনি বিষয় এতিয়া যিহেতু তেওঁক সোধপোছ কৰি আছে। আৰু কিছু সময়ৰ পাছত আৰক্ষীয়ে হয়তো তেওঁকো আটক কৰি থানালৈ লৈ যাব, আৰু তাৰপিছত আৰক্ষীয়ে যেতিয়া মন্তব্য আগবঢ়াব তেতিয়া আচলতে পোহৰলৈ আহিব যে এই ঘটনাৰ আন্তৰালত আচলতে কি আছে। বিৰিঞ্চি, যুৱতীগৰাকীৰ মৃতদেহ কি অৱস্থাত উদ্ধাৰ কৰা হ'ল? তেওঁ চিপ লৈ আছিল নে তেওঁ কিবা বিষ পান কৰিছিল নে নিচাযুক্ত দ্ৰব্য খাইছিল, প্ৰাথমিক অনুসন্ধানত কি পোহৰলৈ আহিছে? তেওঁ আচলতে আহি উপস্থিত হৈছিল তেতিয়া যুৱতীগৰাকী পকাত আচলতে ঢলি পৰি আছিল, মুখখন চুলিৰে তেওঁ ঢাকি থোৱা আছিল, আৰু দেখা গৈছিল যে মহিলাগৰাকীয়ে যিহেতু কৈছে যে মই প্ৰথম অৱস্থাত যেতিয়া দেখিছিলোঁ তেওঁক কিছু পৰিমাণে উশাহ লৈ থকা বুলি দেখি, মই আচলতে যিডাল কেবুল আছিলে এটা ইলেক্ট্ৰনিক সামগ্ৰীৰ কেবুলত আচলতে সেই যুৱতীগৰাকীয়ে ফেনত লগাইছিল, কিন্তু কিছু ক্ষেত্ৰত দেখা যায় যে তাতো যথেষ্ট বিসংগতি দেখা গৈছে, কিয়নো বিচনাখনত উঠিলেই আচলতে ফেনখন ঢুকি পায়, গতিকে তেনে এখন ফেনত সেই যুৱতীগৰাকীয়ে কিন্তু এই ধৰণৰ ঘটনা কেনেধৰণে সংঘটিত কৰিছে বা সেই মহিলাগৰাকীয়ে সেই কেবুলডাল যিহেতু মৃতদেহ ওলমি আছিল, মৃতদেহ ওলমি থকা সেই কেবুলডাল কিয় খুলি দিছিল, সেই সকলোখিনি কথাও পোহৰলৈ যিহেতু আহিব লাগিব, আৰক্ষীয়ে সেই সকলোখিনি কথাকলো সোধপোছ যিহেতু কৰি আছে, ইতিমধ্যে দিছপুৰ থানাত সেই মহিলাগৰাকীয়ে সোধপোছ কৰি আছে, গতিকে সেই সকলোখিনি কথা আৰক্ষীয়ে আহি দেখিছে যে পকাত যিহেতু পৰি আছে, অন্যান্য যিসকল লোক আছিল স্থানীয় তেওঁলোকে দেখি গৈ যুৱতীগৰাকী পকাত পৰি থকা আহি পৰিছে। আমি আগবঢ়াই লৈছোঁ, তাৰপিছত পুনৰ সংযুক্ত হ'ম। ধেমাজি বালিগাঁও বুলি কয়। আপুনি যেতিয়া ৰাতিপুৱা যেতিয়া ইয়াত খবৰটো পাই আহিছিল কি দেখিছিল? ইয়াতেতো আমি ডেড বডিটো চাবলৈ দিয়া নাছিলে, তেতিয়ালৈকে পুলিচ আহি গৈছে আৰু মানুহগৰাকীৰ লগতে সোধপোছ কৰি আছে, আৰু ডেড বডিটো চাব পোৱা নাই আমি। মানুহগৰাকীয়ে সেই ৰচিডাল খুলি দিছিলে? মানুহগৰাকীয়ে কৈছে যে মই ৰচিডাল খুলি দিলোঁ, যে ডিঙিত মানে তেখেতে বোলে উশাহ লৈছে নেকি, জীয়াই আছে নেকি চাবলৈ কাৰণে খুলি দিছোঁ বুলি কৈছে। তেখেতে ইয়াত আছিলে কি কামত জড়িত হৈছিল? তাই বিউটিচিয়ান হয়, মেকআপ আৰ্টিষ্ট হয়, নেইল এক্সটেনশ্যন কিবা কিবিও কৰে, কোনোবা এখন ষ্টুডিঅ'ত মানে নেইল এক্সটেনশ্যন কৰে, আৰু ভণ্টিয়ে হয় আৰু। আপোনাৰ লগত এইকেইটা দিনত এনেই ফোনত বা এনেকুৱা ধৰণৰ কিবা যোগাযোগ আছিলে নাই? লাষ্ট তাই মানে নাইনটিন নৱেম্বৰত তাইক মই মেছেজ কৰিছিলোঁ যে মোৰ লগৰ এজনীয়ে তাইৰ ওচৰত নেইল এক্সটেনশ্যন কৰিব আহিছিলে, মই কৈছিলোঁ খুব ভাল পাইছে তোমাক,
আৰু দুগৰাকী মানে কৰিম কৈছে। তাই ক'লে মই 23 ৰুমত আহি যাম, কালি ঘৰত গৈ আছোঁ, ৰুমত 23 আহি যাম, তাৰপাছত কৰি ল'বা বুলি কৈছিলে। সিমানে আৰু তেনেকৈ কথা পতা হোৱা নাই। প্ৰাথমিকভাৱে আপোনালোকে যিখিনি দেখিছে যে মহিলাগৰাকীয়ে ৰছীডাল খুলি দিলে বা এই ধৰণৰ যি এটা ৰহস্যজনক ঘটনা, যিহেতু কি ভাবে আপোনালোকে এই মুহূৰ্তত ৰহস্য থাকিব লাগিব, কাৰণ আমিতো ইমান ভালকৈ নাজানো ভিতৰৰ কথা, কিন্তু তাই মানে মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী, তাই এইটো কাম কেতিয়াও কৰিব নোৱাৰে বুলিয়ে ভাবোঁ আমি। কিবা প্ৰেমজনিতৰ কিবা ঘটনাও কিবা থাকিব পাৰে নেকি? নাই, প্ৰেমজনিত ঘটনা থাকিলেও তাই সেইটো কাম কৰিব নোৱাৰে, তাই নিজে কেতিয়াও এইটো কাম কৰিব নোৱাৰে, তাই মেণ্টেলি বহুত ষ্ট্ৰং ছোৱালী হয়। আৰু সেয়া আছিল পৰিয়ালৰ লোকৰ ভাষ্য। বিদিনছে পৰিয়ালৰ লোকৰ ভাষ্যৰ পৰা জানিব পৰা গৈছে যে কোনো ধৰণৰ মানসিক চিন্তা তেওঁ নাছিল, হয়তো তেওঁ মানসিকভাৱে সুস্থিৰ আছিল বা ষ্ট্ৰং আছিল বুলি কৈছে, মেণ্টেলি ষ্ট্ৰং আছিল, এনেধৰণৰ পদক্ষেপ ল'ব নোৱাৰে। গতিকে হত্যা কৰা হ'ব পাৰে তেনেধৰণৰ সন্দেহো আহি পৰিছে এতিয়া আৰক্ষীয়ে, যিহেতু মৃতদেহটো তেওঁলোকে তলত পৰি থকা অৱস্থাত পাইছিল আৰু সময়ৰ যি কথা কোৱা গৈছে, গতিকে সময়ৰ কিছু সাল সলনি হৈছে, গতিকে গোটেই কথাটো বা গোটেই বিষয়টোত কিছু ৰহস্যৰ গোন্ধ পোৱা গৈছে বিৰিঞ্চি। নিশ্চয় ৰশ্মিতা, যে কিছু সময়ৰ পূৰ্বে আচলতে এগৰাকী তেখেতৰ বন্ধু আচলতে সেই ধেমাজি অঞ্চলৰে এই গুৱাহাটীত থাকে, তেখেতেও আচলতে সমগ্ৰ বিষয়টোক লৈ দৃঢ়তাৰে কৈছে যে এয়া কেতিয়াও আত্মহত্যাৰ ঘটনা হ'ব নোৱাৰে, এয়া এক পৰিকল্পিত হত্যাকাণ্ড, ইয়াত আচলতে কোনো লোকে এই যুৱতীগৰাকী হত্যা কৰি এনেধৰণে আচলতে আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে। আৰক্ষীয়ে পানী নসৰকা যিহেতু তদন্ত কৰিলে সেই সমগ্ৰ ঘটনা পোহৰলৈ আহিব বুলি তেখেতে কৈছে। আৰু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে এগৰাকী ইয়াৰে বাসিন্দাই আচলতে এটা কথা কৈছে, যোৱাকালি যুৱতীগৰাকীৰ প্ৰেমিক আচলতে ইয়াত আহি ইয়াত উপস্থিত আছিল বুলি কৈছে, কিছু সময় ইয়াত তেওঁৰ লগত সময় কটা এটা পূৰ্বে তেওঁ কৈছিল। গতিকে সেই ধৰণৰ এটা এংগুল ইয়াত আহিব যে প্ৰেমজনিত কিবা তেওঁৰ লগত কিবা মতানৈক্য ঘটিছিল নেকি, সেই সকলোখিনি কথাও যিহেতু পোহৰলৈ আহিব, যে যিহেতু তেখেতৰ প্ৰেমিক ইয়াত আহি গৈছিল, ইফালে যিগৰাকীয়ে তেখেতৰ কাম কৰা হিচাপে আছিল জুনু বৰা, তেখেতৰ অৱস্থিতিক লৈ যথেষ্ট ৰহস্যজনক তেওঁ অৱস্থিতি, যে তেখেতে ইয়াত কিমান সময়ত আছিলে সেই যুৱতীগৰাকীক ওলমি থকা দেখিছিল, তেওঁৰ কথাৰ কোনো ভাৰসাম্য নাই, কথাৰ কোনো তেওঁ বেলেঞ্চ নাই, আৰু যি এটা অভিযোগ উঠিছে যে যিগৰাকী ঘৰৰ গৰাকীৰ লগত তেখেতৰ এটা সম্পৰ্কৰ কথা যিহেতু পোহৰলৈ আহিছে, গতিকে এই সকলোখিনি আচলতে চাব লাগিব যে প্ৰেমজনিত নে কাৰোবাৰ আকোষৰ বলি হ'ল, যে সেই সম্পৰ্কক লৈ আচলতে তেখেতে আপত্তি কৰিছিল সেই যুৱতীগৰাকীয়ে, তাৰ বাবে আকোষৰ বলি হৈ এনেধৰণৰ ঘটনা সংঘটিত হ'ল, সেই সকলোখিনি কথা আৰক্ষীয়ে যেতিয়া তদন্ত যিহেতু আৰম্ভ কৰিছে, কিছু কিছু ক্লু ইতিমধ্যে পাইছে দিছপুৰ আৰক্ষীয়ে, গতিকে কিছু সময়ৰ পাছত স্পষ্ট হ'ব যে এই ঘটনাৰ লগত আচলতে কোন জড়িত। নিশ্চয় ধন্যবাদ সপনা লৈ। আৰু এনেদৰে এতিয়া গুৱাহাটী মহানগৰীৰ এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ কেন্দ্ৰ কৰি চাঞ্চল্য বিৰাজ কৰিছে। যুৱতীগৰাকী হত্যা কৰা হ'ল নে তেওঁ আত্মহত্যাৰ পথ বাছি ল'লে, তাক লৈ এতিয়া সমগ্ৰ বিষয়টো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। যি অৱস্থাত যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে সেই সময়ছোৱাত আচলতে তেওঁ অৱস্থিতিক লৈ কিছু প্ৰশ্নৰ অৱতাৰণা ঘটিছে। বৰ্তমান এগৰাকী বন কৰা মহিলাক সোধা পোছা কৰি থকা হৈছে জুনু বৰা নামত, আৰু সমান্তৰালভাৱে সমগ্ৰ ঘটনাক লৈ এতিয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। বৰ্তমানো মৃতদেহ অনুষ্কা শইকীয়াৰ মৃতদেহ তেওঁৰ এই ভাড়াঘৰতে আছে, বৰ্তমান তাত ফৰেনচিকৰ দল গৈ উপস্থিত হৈছে গৈ আৰু ইতিমধ্যেই তদন্ত আৰক্ষী আৰম্ভ কৰিছে। আৰক্ষী আৰু ফৰেনচিকৰ দলে এতিয়াও তাত অনুসন্ধান অব্যাহত ৰাখিছে আৰু কিছু সময় পিছতহে হয়তো মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব মৃতদেহ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। বিয়লি খবৰ। চামগুৰি দুই আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ৰজ, ৰিজাৰ্ভ ক্ৰজ ভাৰপ্ৰাপ্ত বিষয়া আনন্দ মেধিক, এ এছ আই শান্তনু দত্তকো ৰিজাৰ্ভ ক্ৰজ কৰা হৈছে। অসামাজিক কাৰ্যকলাপ ৰোধত ব্যৰ্থ হৈছে দুইগৰাকী বিষয়া, নগাঁও জিলা আৰক্ষী অধীক্ষকে গ্ৰহণ কৰিছে কঠোৰ পদক্ষেপ। পুনৰ জনাওঁ যে চামগুৰিৰ দুই আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্ৰজ, ৰিজাৰ্ভ ক্ৰজ ভাৰপ্ৰাপ্ত বিষয়া আনন্দ মেধিক, এ এছ আই শান্তনু দত্তকো ৰিজাৰ্ভ ক্ৰজ, অসামাজিক কাৰ্যকলাপ ৰোধত ব্যৰ্থ হৈছে দুইগৰাকী বিষয়া, নগাঁও জিলা আৰক্ষী অধীক্ষকৰ কঠোৰ এই পদক্ষেপ।
মিয়ানমাৰৰ চান প্ৰদেশত বোমা বৰ্ষণ জেট ফাইটাৰৰে বোমা নিক্ষেপ বাৰ্মিজ সেনাৰ নামখাম টাউনৰ মেন আং বস্তিৰ হাস্পতালত ফুটিল বোমা বোমা বৰ্ষণত এটি শিশু আৰু এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে আয়েছা ৱাল গেটত বিদ্ৰোহী আৰু বাৰ্মিজ সেনাৰ গুলীয়াগুলী ঘটনা জিন চান নিং গেটৰ পৰা উৎখাত কৰা হ'ল বাৰ্মিজ সেনাক টি এন এল এ নিজৰ দখললৈ আনিলে চীন আন্তঃৰাষ্ট্ৰীয় গেট পুনৰবাৰ জনাওঁ যে ম্যানমাৰৰ চান প্ৰদেশত বোমা বৰ্ষণৰ ঘটনা জেট ফাইটাৰৰে বোমা নিক্ষেপ বাৰ্মিজ সেনাৰ নামখাম টাউনৰ মেন আং বস্তিৰ হাস্পতালত ফুটিল বোমা বোমা বৰ্ষণত এটি শিশু আৰু এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে আয়েছা ৱাল গেটত বিদ্ৰোহী আৰু বাৰ্মিজ সেনাৰ এই গুলীয়াগুলীৰ ঘটনা সংঘটিত হয় জিন চান নেং গেটৰ পৰা উৎখাত কৰা হ'ল বাৰ্মিজ সেনাক টি এন এল এ নিজৰ দখললৈ আনিলে চীন আন্তঃৰাষ্ট্ৰীয় গেট ক্ৰমান্বয়ে অধিক অৱনতি ঘটিছে গৃহযুদ্ধ বিধ্বস্ত ম্যানমাৰৰ পৰিস্থিতি ম্যানমাৰৰ পৰিস্থিতিক লৈ তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰো ম্যানমাৰৰ গৃহযুদ্ধৰ প্ৰভাৱ ভাৰততো পৰাৰ আশংকা কৰা হৈছে ম্যানমাৰ ভাৰত আন্তঃৰাষ্ট্ৰীয় সীমান্তলৈ অতিৰিক্ত ভাৰতীয় সেনা প্ৰেৰণ কৰা হৈছে মণিপুৰ ম্যানমাৰ সীমান্তটো নিয়োগ কৰা হৈছে অতিৰিক্ত সেনা অৰুণাচল ম্যানমাৰ সীমান্তত অত্যাধিক সেনা মোতায়েন কৰা হৈছে ম্যানমাৰৰ আশ্ৰয় লৈ থকা ভাৰতীয় মূলৰ উগ্ৰপন্থী সংগঠনৰ বাবে নামি আহিছে এতিয়া বিপদ উল্লেখযোগ্য যে ম্যানমাৰতেই আছে আলফা স্বাধীনৰ ঘাটিও ইতিমধ্যে মিজোৰাম ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চল দখল কৰিছে বিদ্ৰোহী শক্তি পি ডি এফে যুদ্ধবিধ্বস্ত ম্যানমাৰক লৈ এতিয়া সতৰ্ক হৈ পৰিছে চুবুৰীয়া চিটি ম্যানমাৰৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে ভাৰত জুন্টা চৰকাৰ আৰু বিদ্ৰোহী গোটৰ মাজত সংঘাত অব্যাহত থাকিলে ম্যানমাৰৰ পৰা ভাৰতলৈ পলায়ন কৰিব পাৰে আতংকিত লোক ম্যানমাৰ সীমান্তৰে মণিপুৰ মিজোৰাম ত্ৰিপুৰা আদি ৰাজ্যলৈ ব্যাপক হাৰত শৰণাৰ্থীৰ প্ৰৱজন হ'ব পাৰে এই সংঘাতৰ ফলত ম্যানমাৰৰ জনগোষ্ঠীয় লোকৰ লগতে ৰোহিংগীয়া মুছলমানৰো প্ৰব্ৰজন ঘটাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এনেধৰণৰ আশংকা কৰিয়েই ভাৰত ম্যানমাৰ সীমান্তত সেনাৰ গতিবিধিয়ে বৃদ্ধি কৰিছে ভাৰত চৰকাৰ ম্যানমাৰৰ জুন্টা চৰকাৰ আৰু বিদ্ৰোহী গোটৰ মাজত আৰম্ভ হোৱা ৰক্তক্ষয়ী সংঘাতৰ ফল ভুগিব পাৰে ম্যানমাৰৰ বিভিন্ন স্থানত ঘাটি পাতি থকা অসম তথা ভাৰতীয় মূলৰ উগ্ৰপন্থী সংগঠনসমূহে বিপদত পৰিব পাৰে অসমৰ পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনো উত্তৰ পূবৰ নগা বিদ্ৰোহী সংগঠনৰো শিবিৰ আছে ম্যানমাৰত মূলতঃ ম্যানমাৰৰ ছাগাই এলেকাৰ পৰাই অসম তথা উত্তৰ পূবৰ উগ্ৰপন্থী সংগঠনসমূহে নিজৰ কাম কাজ চলাই আহিছে এনে পৰিস্থিতিত সেয়েহে শেহতীয়া ঘটনাৱলী উগ্ৰপন্থী সংগঠনসমূহৰ কাৰণে বিপদ কঢ়িয়াই আনিছে ইতিমধ্যে মণিপুৰী বিদ্ৰোহী সংগঠন ইউ এন এল এফৰ কেম্পত আক্ৰমণৰ ঘটনা ইউ এন এল এফৰ কেম্পত ভয়ংকৰ আক্ৰমণ ম্যানমাৰ জনগণ সমৰ্থিত সামৰিক গোটৰ আপাৰ টামুৰ জংঘলত থকা ইউ এন এল এফৰ কেম্পত আক্ৰমণ পি ডি এফৰ ম্যানমাৰ জনগণ সমৰ্থিত সামৰিক গোটৰ আক্ৰমণত নিহত হৈছে ইউ এন এল এফৰ এজন কেডাৰো আপাৰ টামুৰ ইউ এন এল এফৰ কেম্প উৎখাত কৰিছে পি ডি এফে ইফালে বিদ্ৰোহী শক্তিৰ সন্মুখত 447 বাৰ্মিজ সেনাৰ আত্মসমৰ্পণ অস্ত্ৰ শস্ত্ৰসহ আত্মসমৰ্পণ কৰিছে বাৰ্মিজ সেনাই দক্ষিণ চান কায়াহ ৰাখাইন আৰু মন জিলাত আত্মসমৰ্পণ কৰিছে বাৰ্মিজ সেনাই শেহতীয়া গৃহযুদ্ধত ম্যানমাৰত স্থানচ্যুত হৈছে 350,000 লোক এই তথ্য সৰৰি কৰিছে ৰাষ্ট্ৰসংঘয়ো 27 অক্টোবৰৰ পৰা ম্যানমাৰৰ সামৰিক শাসকৰ বিৰুদ্ধে পি ডি এফ আৰু বিদ্ৰোহী শক্তিয়ে চলাই আহিছে যুদ্ধ আনহাতে সোমবাৰৰ পৰা সমগ্ৰ ম্যানমাৰতে বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে বিদ্ৰোহী শক্তিয়ে প্ৰশ্ন উত্থাপন হৈছে যে এ পি এছ চি কেলেংকাৰী তদন্ত পুনৰ গেঠালা মাৰিলে নেকি 34 বিষয়াৰ বিৰুদ্ধে অভিযানৰ ঢাক ঢোল বজাই আকৌ তাপ মাৰিলে নেকি অসম আৰক্ষী দুজন অভিযুক্ত বিষয়াকে গ্ৰেপ্তাৰ কৰি থমকি ৰ'ল কিয় অসম আৰক্ষীৰ বিশেষ অনুসন্ধান গোট চমুকৈ এ এছ আই টি অতিৰিক্ত আৰক্ষী অধীক্ষক শ্বাহজাহান চৰকাৰ আৰু ঐশ্বৰ্য জীৱন বৰুৱাক গ্ৰেপ্তাৰ কৰিয়েই থমকি ৰৈছে কিয় আৰক্ষীৰ অনুসন্ধান আন সকলৰ বিৰুদ্ধে অনুসন্ধান কেতিয়া আৰম্ভ কৰিব অসম আৰক্ষীয়ে আনহাতে আৰক্ষী বিষয়া পুষ্কল গগৈ চুপাৰী মাফিয়াৰ পৰা ধন লৈ গ্ৰেপ্তাৰ হৈছিল পূৰ্বে দক্ষিণ শালমৰা মানকাছৰ গাঁও বুঢ়া নিযুক্তি কেলেংকাৰীৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল এ চি এছ বিক্ৰমাদিত্য বৰা অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ আয়োগে আটাইকেইজন বিষয়াৰ বিৰুদ্ধে সমান শাস্তিৰ পৰামৰ্শ দিছিল কিন্তু অসম আৰক্ষীৰ অনুসন্ধানে এই পৰ্যায়ত আনসকলক চুব পৰা নাই কিয় আন অভিযুক্ত বিষয়াসকলৰ বিৰুদ্ধে অভিযান চলা নাই সেয়া এতিয়া ৰহস্যজনক
উল্লেখযোগ্য যে 2013-14 চনৰ পৰীক্ষাৰ পিছত নিযুক্ত এই সকল উপযুক্ত এচিএছ এপিএছ তথা সংলগ্ন বিষয়াৰ বিষয়াসকলৰ অধিকাংশ বিনা বাধা বিভাগীয় কাম কাজ কৰি আহিছে তদুপৰি ইয়াৰে একাংশ বিশেষ বিষয়া কেৱল গুৱাহাটীতে বিগত 6-7 বছৰ ধৰি নিয়োজিত হৈ আছে কিন্তু অসম আৰক্ষীৰ চালনিৰে বাৰে বাৰে সৰুকি গৈ আছে কোনো শক্তিশালী চক্ৰৰ আশিষ ধন্য এই সকল বিষয়া 2013-14 চনত সংঘটিত হৈছিল এপিএছচি কেলেংকাৰী পূৰ্বে কেলেংকাৰীৰ 57 জনকৈ বিষয়াই হেৰুৱাইছিল চাকৰি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল মুঠ 60 জন বিষয়া 2013 চনৰ কেলেংকাৰীত 39 জন ৰাজপদিত বিষয়াক গ্ৰেপ্তাৰ হোৱাৰ বিপৰীতে 2014 চনৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে 21 জন বিষয়া ইয়াৰে ৰাজ থাকি হৈছে 3 জনকৈ অভিযুক্ত বিষয়া এপিএছচি কেলেংকাৰীত জড়িত একাধিক ৰাজপদিত বিষয়াক আটক কৰিলেও তদন্তৰ গতি ক'ৰবাত স্তিমিত হৈ যোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে ডক্টৰ অংশুমিতা গগৈয়ে উল্লেখযোগ্য যে এপিএছচিত হোৱা দুৰ্নীতিৰ বিৰুদ্ধে 2016 চনত অংশুমিতা গগৈয়ে ডিব্ৰুগড় থানাত এজাহাৰ দাখিল কৰাৰ পিছতে পোহৰলৈ আহিছিল এপিএছচি কেলেংকাৰীৰ দস্তাবেজ বৰ্তমান পুনৰ চলি থকা তদন্ত প্ৰক্ৰিয়াত অসন্তুষ্টি প্ৰকাশ কৰিছে অংশুমিতা গগৈয়ে ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগৰ প্ৰতিবেদনত যি নিৰ্দেশনা আছে আখৰে আখৰে পালন কৰি দুৰ্নীতিগ্ৰস্তসকলৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ আহ্বান জনাইছে চৰকাৰে অন্যথা চৰকাৰৰ প্ৰতি আহ্বান জনাইছে অন্যথা 2016ৰ পৰাই চলাই অহা তদন্ত অথলে যাব বুলি শংকা অংশুমিতা গগৈ ন্যায়ালয়ৰ প্ৰতি সম্পূৰ্ণ আস্থা প্ৰকাশ কৰিছে অংশুমিতাই চাওক আচলতে গোটেই প্ৰচিডিউৰটো আৰম্ভ হৈছিলে 2016 চনত অক্টোবৰ মাহত আৰু তেতিয়াই কেছ দিয়া হৈছিলে ডিব্ৰুগড় থানাত আৰু তাৰপাছত বহুকেইজন এৰেষ্ট হৈছিলে আৰু তাৰপাছততো ধৰি লওক বহুকেইজন জেললৈও গ'ল আৰু এখন বিশেষ কমিটি গঠন কৰি দিয়া হ'ল বিপ্লৱ শৰ্মা আয়োগৰ যিখন কমিটি তেওঁলোকেও তদন্ত কৰিলে তদন্ত কৰাৰ পিছত তেওঁলোকে গোটেই বস্তুটো মানে তন্ন তন্নকৈ ফালি চিৰি চালে আৰু তাৰপাছতো বহুত দুখী সাব্যস্ত হৈছে সঁচা কথা ক'বলৈ গ'লে কিন্তু যিধৰণে পদক্ষেপ ল'ব লাগিছিল চৰকাৰৰ ফালৰ পৰা সেই ধৰণৰ পদক্ষেপ লোৱা নাই সেয়া কেৱল মোৰ কথা নহয় সেয়া সমগ্ৰ অসমবাসীৰ কথা কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে যিধৰণে যি তীব্ৰতাৰে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন হৈছিল যিধৰণে একশ্যন লোৱা গৈছিল কিন্তু এতিয়া দেখা গৈছে সেই বস্তুটো কোনোবা এডোখৰ থমকি ৰৈছে গতিকে যদি মোক আপুনি সোধে যে মই সন্তুষ্ট নে অসন্তুষ্ট তেতিয়াহ'লে মই ক'ম যে অসম আৰু অসমীয়াৰ স্বাৰ্থত আৰু অসমৰ নৱপ্ৰজন্মৰ স্বাৰ্থত অন্ততঃ চৰকাৰখনে এনেকুৱা এটা পদক্ষেপ লওক যিটো পদক্ষেপ সকলোৱে একে আশাৰে ভাল বুলি ক'ব কেৱল আমি অকল সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব সমাজ সংস্কাৰৰ কথা কৈ থাকিলেই নহ'ব ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল মুকসাল জেনে